এই রং বসন্ত উৎসব আগবঢ়াইছে ফেয়ার এন্ড লাভলি, সহযোগ করেছে এডিশন টি, স্টার আগরবত্তি, ক্যাপস, ওয়েলস্টোন, সাই আর এন এস একাডেমি আর ভরতরাজ। খোপাতে কপ ফুল গুজি লোৱা, হাততে জেতুকা বুলাই লোৱা, আহা সবে মিলি পাতো বিহুৰ মেলা, ৰং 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 বসন্ত উৎসৱ। স্বাগতম জানাইছো ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। দৰ্শকসকল, ইতিমধ্যে আপোনালোকে দেখিলেই নহয় কিদৰে মঞ্চ বিহু প্ৰতিযোগিতাৰ আৰম্ভণিৰ লগে লগেই প্ৰতিযোগীসকলে মঞ্চ কঁপাই তুলিলে। আজিৰ এই খণ্ডটিতো আমাৰ লগত আছে তিনিটাকৈ প্ৰতিযোগী দল, তেওঁলোকো সম্পূৰ্ণ সাজু এই মঞ্চ কঁপাই তুলিবলৈ। তেনেহ'লে দৰ্শকসকল, পলম নকৰি আহক, আমি পোনে পোনে আগবাঢ়ো মঞ্চ বিহুৰ প্ৰতিযোগিতাৰ মাজলৈ। আমাৰ প্ৰথম প্ৰতিযোগী হৈছে জাজিপৰীয়া বিহু দল জাজিৰ। তোমাৰে ভাব না তো কি
গজিলে নাচনী দুপৰীয়ানী বৰষুণ আহিলে নাচনী দুপৰীয়ানী পাছফালৰে চোতালত ফুল গামোচা বৈছিলা নাচনী বহিনো তাঁতৰ শালত বুটা দিয়া গোলাপৰ বুটা দিয়া
দৰ্শকসকল, জাজিপৰিয়া বিহুদলে নিশ্চয় আপোনালোককো আকৰ্ষণ কৰিছে, নহয়নে? কিন্তু আমাৰ বিচাৰকসকলক কিমান আকৰ্ষণ কৰিছে সেয়া আমি জানিম। এতিয়া সময় হৈছে এটি চমু বাণিজ্যিক বিৰতি লোৱাৰ। বিৰতিৰ পিছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017ৰ মাজুলী। বিৰতিৰ পিছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017ৰ মাজুলী। তেনেহ'লে আহক আমি পলম নকৰি আগবাঢ়ো আমাৰ বিচাৰ কৰোঁ ওচৰলৈ। মই প্ৰথমে যাব বিচাৰিছোঁ জীৱন দাৰ ওচৰলৈ। জীৱন দা, তোমালোকে কেৱল জাজি পাৰতে ৰৈ থকা নাই, লুইত পাৰৰ কেইবাটাও জনগোষ্ঠীক সামৰি দিব বিচাৰিছে। মোৰ ক'ব লগা একো নাই, মঞ্চ বিহুত উপস্থাপনৰ বেলিকা তোমালোকৰ লক্ষ্য উদ্দেশ্যৰ অনুভৱটোৰ বিষয়ে ক'লে হ'ল। আমি সমগ্ৰ অসমতে শান্তি সম্প্ৰীতি ভাতৃভাৱ লৈ আমি জীয়াই থাকিব বিচাৰিছোঁ। গতিকে আমি সমূহ জনগোষ্ঠীক লৈ আমি বিহু মাৰিব বিচাৰিছোঁ, মানে নিজৰ নিজৰ কৃষ্টি মানে নিজৰ সংস্কৃতি আমি দেখাব বিচাৰিছোঁ, হয় বেলেগ বেলেগ জনগোষ্ঠীৰ। তাকে আমি কামনা কৰিছোঁ চবেই যাতে গোটেই অসমবাসী আমি ভাতৃভাৱ বা শান্তিভাৱ আমি থাকিব পাৰোঁ, তাৰে আমি কামনা কৰিছোঁ। মুঠতে সমন্বয়ৰ এনাজৰীডাল কটকটীয়া কৰাৰ প্ৰয়াস কৰা হৈছে। হয় ছাৰ, ধন্যবাদ। সীমাবা, কিছুমান কি হয় নাচ নিজৰ এখন এখন নিজৰ নিজৰ এজোপা এখন পোচাক থাকে নহয় জানো, যেনেকৈ বড়োৰ হওক তিৱা হওক, তেতিয়া কি হয় সেই নাচটো নাচিলে তাতে সেই ভাল দেখি, হয়নে? যদি আপোনালোকে নাচেও সেনেকুৱা পোচাক এযোৰ পিন্ধি ল'লে বেছি ভাল লাগিব বুলি মই ভাবোঁ, কাৰণ মেখেলাখন পিন্ধি যেতিয়া আমি তিৱা হওক বা কিবা নাচোতে ভৰিখন বেছি দাগি দিওঁ, দেখিবলৈ অলপমান বেয়া লাগিছে, সেইটোৱে হৈছে। বাকী মোৰ ক'বলগা একো নাই, আশা কৰিছোঁ আপোনালোকৰ আৰু ভাল হওক। ভৱেনা, অন্তৰৰ পৰা দুখ পাইছোঁ, ভৱিষ্যতে এনেকুৱা সংমিশ্ৰণ নঘটাব। মনোৰঞ্জনৰ ভাল লগাবৰ কাৰণে যদি আমি এনেকুৱা ধৰণে খিচি কৰোঁ ভাল নালাগিব, এনেকুৱা উপাদান যাতে কেতিয়াও নঘটে সেইটোকে একান্ত কামনা কৰিছোঁ। বাকী মোৰ শুভেচ্ছা আছে আৰু শুভেচ্ছা থাকিব। ধন্যবাদ জাজিপৰীয়া বিহুদল, বিচাৰকৰ কঠোৰ সমালোচনা। কিন্তু কেতিয়াবা জীৱনত আগবাঢ়িবলৈ সমালোচনাৰো প্ৰয়োজন হয়, নহয়নে? এই সমালোচনাখিনি ইতিবাচক হিচাপে আপোনালোকে লওক আৰু ভৱিষ্যতে আগুৱাই যাওক, এই কামনা কৰিলোঁ। দেখিলে নহয় দৰ্শকসকল, প্ৰতিযোগিতা কি পৰ্যায় পাইছেগৈ। বিচাৰকৰ কঠোৰ সমালোচনাৰ সন্মুখীন হ'বলগীয়া হৈছে প্ৰতিযোগীসকল। এইবাৰ আহকচোন আমাৰ পিছৰ প্ৰতিযোগীয়ে বিচাৰকক কিমান সন্তুষ্ট কৰিব পাৰে। তেনেহ'লে আহক এইবাৰ আমি আমন্ত্ৰণ কৰোঁ আমাৰ এইবাৰৰ প্ৰতিযোগী, বোকাখাটৰ গামখাৰু বিহু দল। মোজাৰি মৰমুদি মোজাৰি আহি
Thank you.
দৰ্শকসকল, আমি বিচাৰকৰ কাষলৈ যাম, কিন্তু এইখিনিতে লৈছোঁ এটি চমু বাণিজ্যিক বিৰতি। বিৰতিৰ পিছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। বিৰতিৰ পিছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। দৰ্শকসকল, তেনেহ'লে পলম নকৰি আমি বিচাৰকৰ কাষলৈ যাওঁ। মই প্ৰথমে যাব বিচাৰিছোঁ ভৱেন্দ্ৰৰ কাষলৈ। গাম খাৰু ভাল হৈছে, বেয়াও হৈছে, মই এই কথাতে বুজি নাপালোঁ। তোমালোকে একচুৱেলি মঞ্চ বিহু কৰিবলৈ আহিলা নে আলি আলি গান পাতিবলৈ আহিলা, কোনটো কৰিবলৈ আহিছিলা? ন বিহু নাচিবলৈ আহিছিলা? নকৰিবা, বেয়া লাগে, শিকি ল'ব লাগে ভালকৈ। তেওঁলোকে বেয়া পাব নহয়, সেইখিনি আমাৰ নিজৰ নহয় জানো, আমি তেওঁলোকৰে নহয় জানো, তেওঁলোক আমাৰে নহয় জানো, তেওঁলোকে মনত দুখ পাব নহয়, নকৰিবা। বিহুখনকে ভালকৈ পকোৱাচোন, সেইখিনি কাম খালি নকৰিবা, কৰিলে খুব দুখ লাগে, বেয়াও লাগে। শুভেচ্ছা আছে, বহুত ভালদৰে চৰ্চা কৰা, এদিন ভাল হ'ব। সীমাবা, ভৱেন ডাঙৰীয়াদেৱে ক'লেই নহয় জানো, সেইখিনি গুৰুত্ব দিবা দেই, যিখিনি আমাৰ আছে সেইখিনিকে নাচাচোন, হয়নে নহয়? ইমান ধুনীয়া,
কিমান কৰিব পাৰে, ছাপৰ্টাৰ বঢ়াব পাৰিলেহেঁতেন, হয় নহয়, খৰনামা খাই বঢ়াব পাৰিলেহেঁতেন। তাৰোপৰি কণ্ঠত কিন্তু জোৰ দিব লাগিব, বিহুৱাসকলকো কৈছোঁ, অনুশীলন কৰক, ভাল হ'ব। ধন্যবাদ জীৱনদা। আমি আমাৰ সন্মুখত ৰাখি তোমালোকক প্ৰতিযোগিতাৰ বিচাৰ কৰিছোঁ, সেইবুলি আমি উদ্ধত নহয়, আমাৰ পৃথিফালে সদৌ অসমবাসীয়ে আমাক পৰীক্ষা কৰি আছে, সেইকাৰণে আমিও খুব সজাগতা অৱলম্বন কৰিব লাগিব, আগলৈ এই কথাবোৰ অলপ গভীৰভাৱে চিন্তা চৰ্চা কৰিব বুলি আশা ৰাখিছোঁ। ধন্যবাদ। গামখাৰু বিহু দল, এই সকলোবোৰ চিন্তা চৰ্চা কৰি আপোনালোক যেন আৰু আগুৱাই যাব পাৰে, আপোনালোকলৈ অশেষ শুভকামনা থাকিল। ধন্যবাদ দৰ্শকসকল। তেনেহ'লে পলম নকৰি আহকচোন, মঞ্চলৈ আমন্ত্ৰণ কৰোঁ আমাৰ আজিৰ খণ্ডৰ শেষ প্ৰতিযোগী দলক। আৰু আমাৰ আজিৰ খণ্ডৰ শেষ প্ৰতিযোগী দল হ'ল গুৱাহাটীৰ দাক্ষায়ণী সাংস্কৃতিক গোষ্ঠী।
দৰ্শকসকল সঁচাকৈ আকৰ্ষণীয় নহয়নে? কিন্তু বিচাৰকক বা কিমান আকৰ্ষণ কৰিলে সেয়া আমি জানিম। এইখিনিতে ল'ব লাগিব এটি চমু বাণিজ্যিক বিৰতি। বিৰতিৰ পিছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017 মাজলৈ। বিৰতিৰ পিছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017 মাজলৈ। তেনেহ'লে দৰ্শকসকল, আহক পলম নকৰি আমি আগবাঢ়ো বিচাৰকৰ কাষলৈ। মই প্ৰথমে যাব বিচাৰিছো জীৱন দাৰ ওচৰলৈ। মঞ্চ বিহুৰ ওপৰত ধাৰণা কি, সেই কথাটো কম কৈ দিলে হ'ল। বিহুটো আমাৰ এটা পৰম্পৰাগত সাংস্কৃতিক অনুষ্ঠান, গতিকে আমাৰ বিহুটো পৰম্পৰা দিনৰ পৰা ঘটি আহিছে। গতিকে বিহুটো যেতিয়া মঞ্চলৈ আহিছে, সেইটোৱে হৈছে মঞ্চ বিহু। আমি মঞ্চত যেনেধৰণে প্ৰতিস্থাপন কৰিব পাৰিছোঁ, সেইটো হৈছে আমাৰ মতে, আমি ভাবিছোঁ মানে, সেইটোৱে হৈছে মঞ্চ বিহু। নৱপ্ৰজন্মই এই বস্তুটো কঢ়িয়াই লৈ যাব লাগিব। ৰাতি বিহুৰ যিটো পৰম্পৰা আছে, মুকলি বিহুৰ যিটো পৰম্পৰা, হুঁচৰিৰ যিটো পৰম্পৰা, ইয়াকো আমি এটা মানে আমাৰ মানুহসকলে এইটো পৰম্পৰা বুলিয়ে ল'ব। গতিকে তাৰ ওপৰত ধাৰণাটোহে, দখলটো কি, কেনেধৰণে কৰিব লাগে, সেইটোৱে কথা। যিটো অনুভৱ, সেই অনুভৱটো মাত্ৰ জানিব বিচাৰিলোঁ। ধন্যবাদ। সীমাবা, বিহুসকলকো কৈছোঁ, বিহুটিকে গৌৰৱে কৈছোঁ, নাচোতে এনেকুৱা লাগিছে, দৌৰি দৌৰি গৈ দিছা, দেখিবলৈ অকণমান অশুৱনি হৈছে, অকণমান লাইচ্যতা আনিলে ধুনীয়া হ'ব বুলি ভাবোঁ। ধুনীয়া ধুনীয়া ছোৱালী হয়নে, ভালকৈ নাচাচোন, বহুত ধুনীয়া লাগিব, আশা কৰিছোঁ ভাল কৰিবা। ভৱেন দা, এটা শব্দত মই কৈয়ে পোৱা নাই, এতিয়া ক'ম, এটা শব্দত, ভালেই হৈছে। ধন্যবাদ ভৱেন দা। দাক্ষায়ণী সাংস্কৃতিক গোষ্ঠীলৈ মোৰ তৰফৰ পৰা থাকিল সেই শুভকামনা, যাতে অদূৰ ভৱিষ্যতে এনেদৰে আগবাঢ়ি যাব পাৰে। ধন্যবাদ। এতিয়া মোৰ সময় হৈছে আপোনালোকৰ পৰা বিদায় লোৱাৰ, কিন্তু প্ৰতিশ্ৰুতি দিছোঁ আপোনালোকক পুনৰ লগ পোৱাৰ এই একেটা সময়তে, এই একেটা অনুষ্ঠানতে, ৰং বসন্ত উৎসৱ 2017ত। শুভৰাত্ৰি। ৰং বসন্ত উৎসৱ আগবঢ়ালে ফেয়াৰ এণ্ড লাভলী, সহযোগ কৰিলে এডিশ্যন টি, ষ্টাৰ আগৰবত্তী, কেপছ, ৱাইল্ড ষ্টোন, সাই আৰ এন এছ একাডেমী আৰু ভৰতৰাজ।